আৰক্ষী থানাতে এতিয়া সুৰক্ষিত নহয় যুৱতী মহিলা। থানাৰ ভিতৰত কিশোৰীৰ আপত্তিজনক ফটো তুলিলে ভাৰপ্ৰাপ্ত বিষয়াই। ঘগ্ৰাপাৰ থানাত সংঘটিত ঘটনাক লৈ ৰাজ্যজুৰি তুমুল প্ৰতিক্ৰিয়া। আৰক্ষী প্ৰশাসনক জোকাৰি যোৱা এই নৃশংস ঘটনাৰ পিছত শুকুৰবাৰে পুৱা হঠাৎ গৈ ঘগ্ৰাপাৰ থানাত উপস্থিত হৈ গৈ ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। 21 জুনৰ নিশা ঘগ্ৰাপাৰ থানাত সংঘটিত হৈছিল অসম আৰক্ষীক জোকাৰি যোৱা এই জঘন্য ঘটনা। নলবাৰীৰ পৰা অনা কিশোৰীগৰাকীক নিশা ঘগ্ৰাপাৰ থানাত ৰাখিছিল আৰক্ষীয়ে। নিশা প্ৰায় 2:30 বজাৰ পৰা 3 বজাৰ ভিতৰত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিমান ৰয়ে কিশোৰীগৰাকীক নিৰ্যাতন চলাই উলংগ কৰি ফটো লৈছিল। এই কথা সংবাদ মাধ্যমৰ আগত নিজেই প্ৰকাশ কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। এগৰাকী ছোৱালী নলবাৰীৰ পৰা ইয়াত অনা হৈছিলে, ইয়াত ৰাতি ৰখা হৈছিলে। ৰাতি থকা সময়ত প্ৰায় 2:30-3 বজাত এলিগেশ্যনৰ মতে এজন আৰক্ষী বিষয়াই তেওঁক কিছু অবজেকশ্যনেবল ফটো লৈছিলে। এইটো বিষয়ে আমি এটা অলৰেডি কেছ ৰেজিষ্টাৰ কৰিছোঁ। ঘগ্ৰাপাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনক পলাতক ঘোষণা কৰাৰ লগতে বৰখাস্ত কৰা হৈছে। সংবাদ মাধ্যমৰ আগত ঘোষণা আৰক্ষী সঞ্চালক প্ৰধানজনৰ। যোৱাকালি মই ডি জি পি হিচাপে সিদ্ধান্ত লৈছোঁ যে তেওঁ যিটোকে পলাতক হৈ আছে আৰু প্ৰেক্টিকেলি আজি ডেটত সেইটো পচিবল নহয় যে ডিপাৰ্টমেণ্টেল প্ৰচিডিংটো কৰিব পৰা যায়। আৰু যিটোকে তেওঁৰ এগেইনষ্ট যিখিনি এলিগেশ্যন আছে, সেই এলিগেশ্যন বহুত ছিৰিয়াছ এলিগেশ্যন অফ মিছকণ্ডাক্ট। যোৱাকালি ৰাতি তেওঁক ছাৰ্ভিচৰ পৰা মই বৰখাস্ত কৰিছোঁ আৰু মই আশা কৰিছোঁ যে আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ খুব সোনকালে সক্ষম হ'ব। এমাহৰ ভিতৰত সমগ্ৰ ঘটনাৰ চাৰ্জশ্বীট দাখিল কৰাৰ নিৰ্দেশ। মুখ্য ডাইৰেকশ্যন এইটো আছে যে আমি যিমানখিনি এভিডেন্স লাগে এইখিনি কালেক্ট কৰিব লাগে। প্ৰায়খিনি হৈছে আৰু বেছি ইয়াত কৰিব লগা কাম নাই। মই ভাবোঁ যে 15-20 দিন, খুব বেছি 1 মাহৰ ভিতৰত আমি সেইটো চাৰ্জশ্বীট দাখিল কৰিব পাৰিম। ঘগ্ৰাপাৰ থানাত সংঘটিত ঘটনা আৰক্ষীৰ বাবে অত্যন্ত দুখজনক। এই ঘটনা উদাহৰণ হিচাপে লৈ অসম আৰক্ষীক ৰাইজৰ লগত সুব্যৱহাৰ কৰিবলৈ নিৰ্দেশ জি পি সিঙৰ। অসম আৰক্ষীয়ে কোনো ক্ষেত্ৰতে শিশু মহিলাৰ ক্ষেত্ৰত বুজাবুজি নকৰে। অসম আৰক্ষী কোনো পদে মহিলা আৰু শিশুৰ ক্ষেত্ৰত কোনো কম্প্ৰমাইজ নকৰে। আই ৰিমেইন ফাৰ্মলি কমিটেড টু ৰেচপেক্ট ডিগনিটি অফ উইমেন এণ্ড চেফটি অফ চিলড্ৰেন এণ্ড আই উইল ইনচিয়'ৰ ইট এট অল কষ্ট। উল্লেখ্য, 2017ত বকু থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হৈ থাকোঁতেও উৎকোচৰ এক গোচৰত গ্ৰেপ্তাৰ হৈছিল আৰক্ষী বিষয়া বিমান ৰয়। ব্যুৰ' ৰিপৰ্ট, DY365।